সিকিমৰ জলপ্ৰলয়ে প্ৰাণ হেৰুৱা মিতু কলিতাৰ গৃহত মুখ্যমন্ত্ৰী মঙলবাৰে পুৱাই বিশেষ হেলিকপ্টাৰেৰে বাক্সাৰ আনন্দনগৰ বজাৰত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। উত্তৰ ছিকিমত ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা জলপ্ৰলয়ত মৃত্যুক আঁকোৱালি লৈছিল সেনা জোৱান মিতু কলিতাই। বীৰ শ্বহীদ মিতু কলিতাৰ গৃহত উপস্থিত হৈ শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন মুখ্যমন্ত্ৰী। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নিহত সেনা জোৱান মিতু কলিতাৰ পৰিয়ালক 5 লাখ টকাৰ অনুদান আগবঢ়াই মুখ্যমন্ত্ৰীয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে মিতু কলিতালৈ। আমি সেনা বাহিনীৰ লগত কথা পাতিব লাগিব যে মৃত্যুৰ পিছত এনেকুৱা ঘটনাত তেওঁলোকে কি সহায় কৰে নকৰে, আৰু ৰাজ্য চৰকাৰৰ পৰা পৰিয়ালটোক আমি 5 লাখ টকা ইতিমধ্যে দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। জিলা উপায়ুক্তই অলপ পিছত দিব আৰু ভৱিষ্যতে কি ধৰণে সহায় কৰিব পাৰোঁ আমি পোনপ্ৰথমতে আমাৰ ঘৰৰ পৰিস্থিতিৰ বিষয়ে বুজ লৈছে, তাৰপিছত তেওঁ যিখিনি সহায় কৰিব পাৰে সেইখিনি কৰিম বুলি কৈছে। লগতে আমাৰ বিধানসভা সমষ্টিৰ বিধায়ক ডাঙৰীয়াৰ লগত দাদাকেইদিন আমাৰ স্বাৰ্থবৰ্গ যোৱাৰ পিছত তেখেতক লগ ধৰাৰ কাৰণে যাব দিছে। উল্লেখযোগ্য যে আলিপুৰ দুৱাৰত কৰ্মৰত সেনা জোৱান মিতু কলিতা কৰ্মৰ বাবে গৈছিল ছিকিমলৈ, আৰু তাতেই উত্তৰ ছিকিমত হোৱা জলপ্ৰলয়ত মৃত্যুমুখত পৰে বীৰ শ্বহীদ জোৱান মিতু কলিতা। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ছিকিমৰ জলপ্ৰলয়ে প্ৰাণ হেৰুৱা মিতু কলিতাৰ গৃহত মুখ্যমন্ত্ৰী। মঙলবাৰে পুৱাই বিশেষ হেলিকপ্টাৰেৰে বাক্সাৰ আনন্দনগৰ বজাৰত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। উত্তৰ ছিকিমত ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা জলপ্ৰলয়ত মৃত্যুক আঁকোৱালি লৈছিল সেনা জোৱান মিতু কলিতাই। বীৰ শ্বহীদ মিতু কলিতাৰ গৃহত উপস্থিত হৈ শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন মুখ্যমন্ত্ৰী। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নিহত সেনা জোৱান মিতু কলিতাৰ পৰিয়ালক 5 লাখ টকাৰ অনুদান আগবঢ়াই মুখ্যমন্ত্ৰীয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে মিতু কলিতালৈ। আমি সেনা বাহিনীৰ লগত কথা পাতিব লাগিব যে মৃত্যুৰ পিছত এনেকুৱা ঘটনাত তেওঁলোকে কি সহায় কৰে নকৰে, আৰু ৰাজ্য চৰকাৰৰ পৰা পৰিয়ালটোক আমি 5 লাখ টকা ইতিমধ্যে দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। জিলা উপায়ুক্তই অলপ পিছত দিব আৰু ভৱিষ্যতে কি ধৰণে সহায় কৰিব পাৰোঁ আমি পোনপ্ৰথমতে আমাৰ ঘৰৰ পৰিস্থিতিৰ বিষয়ে বুজ লৈছে, তাৰপিছত তেওঁ যিখিনি সহায় কৰিব পাৰে সেইখিনি কৰিম বুলি কৈছে। লগতে আমাৰ বিধানসভা সমষ্টিৰ বিধায়ক ডাঙৰীয়াৰ লগত দাদাকেইদিন আমাৰ স্বাৰ্থবৰ্গ যোৱাৰ পিছত তেখেতক লগ ধৰাৰ কাৰণে যাব দিছে। উল্লেখযোগ্য যে আলিপুৰ দুৱাৰত কৰ্মৰত সেনা জোৱান মিতু কলিতা কৰ্মৰ বাবে গৈছিল ছিকিমলৈ, আৰু তাতেই উত্তৰ ছিকিমত হোৱা জলপ্ৰলয়ত মৃত্যুমুখত পৰে বীৰ শ্বহীদ জোৱান মিতু কলিতা। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।